ছবিখন আকৌ চিনেমা এখনো মোৰ বিগবাজু লংকা বিগবাজত আছিলে আছিলে তাতকৈ কত শুনিছে মই একদম শুনিছো কিন্তু বহুত খিনি ইয়াত আৰ্টিষ্টে কথা কৈছে তেতিয়া মই শুনিছো হিৰো হিচাপে একদম ধুনীয়া হিৰ' যেতিয়া মানে এটা কওঁতে সেইখিনি সময়ত মানে হিৰ' মানে আপোনাৰ নিচিনা এজন মানে আমাক মানে লাগে আৰু এনেকুৱা মানে ভাবিছিলো এতিয়া যে এই ওচৰৰ থাকি বোলে যে আপোনালোকত কথা পাতিম ভগৱানে সঁচাকে মিলাইছে আচলতে কাজিয়া কৰিবই লাগিব গতিকে তুমিও মই তুমি যে কলা তুমি যে কলা যে কাজিয়া কৰো বুলি ময়ো চান্স পালো আচলতে বেলেগ দণ্ডুৰী কাৰণ তুমিও পাইছা ময়ো পাইছা গতিকে দণ্ডুৰী যে এইটো খাটা হৈ গল একদম আজি যিহেতু আৰু প্ৰডাকশ্যনৰ এখন চিনেমা শুভ মুহূৰ্তে অকণমান খুব ভাল লাগিছে ৰজনী বৰ্মনে আগতেও বহুত কেইখন ছবি কৰি গৈছে তেখেত যথেষ্ট অভিজ্ঞ মানুহ আশা কৰিছো তেখেতে আৰু এখন ভাল ছবি দিব আৰু মই বহুত কেইখন ছবিতে মোৰ জড়িত হৈ আছো তেখেতৰ আৰু মোৰ লৰা পল ফুকনো জড়িত হৈ আছে তেখেতৰ সৈতে আমি খুব মই নিজৰ ভাইটি বুলিয়ে ভাবোঁ ৰজনে আৰু মই ভাল পাইছো যে এনেকে যে সাহস কৰিছে আগবাঢ়ি আহিছে এইটো এটা আমাৰ কাৰণে শুভ লক্ষণ ভাল কথা মোৰ শুভকামনা আছে ছবিখনৰ কথা এটা ভাল চৰিত্ৰতে কৰিম মানে ভাল এটা চৰিত্ৰত মানে মই অভিনয় কৰিম ঠিক আছে খুব ভাল লাগিলে তেনেহ'লে লগ পাম আমি সেইটো ককাক খবৰ মোটামুটি মালিকৰ কৃপাত ভালো নহয় চলি আছো আৰু ৰজনীদাৰ চিনেমাতে আকৌ লগ পাইছিলো যেতিয়া চিনেমাখনৰ প্ৰিমিয়াৰত লগ পাইছিলো মনত আছিলে যোৱা বছৰ এতিয়া কওক দাদা যিহেতু আকৌ ৰজনীদাৰ চিনেমাৰে আজি শুভ মুহূৰত আছিলে অৱতাৰ এইখনৰ বিষয়ে অলপ লাগিল তাৰমানে ৰজনী বৰ্মন ডাঙৰীয়াৰ ছবি মই প্ৰথম ছবিখনৰ পৰাই মই আছোৱেই নিৰন্তৰ ভাৱে কিন্তু এতিয়া ঘটনাটো হৈছে এইখন নতুন ছবি এতিয়ালৈকে মই গম পোৱা নাই মোৰ চৰিত্ৰটো কি কিন্তু তথাপিতো যিয়ে চৰিত্ৰ নহওক তেওঁ ৰূপায়ণ কৰিবৰ কাৰণে অসমৰ ৰাইজক উপহাৰ দিবৰ কাৰণে প্ৰস্তুত হৈ আছো আৰু বাদ বাকী বাকী ৰাইজে কব কি কয় ছবিখনৰ শ্বুটিং আৰম্ভ হব যাৰ আগতে অগ্নিৱিৰ অগ্নিজ হব অগ্নি গতিকে এই ৰিলিজৰ পিছত এইখন শ্বুটিং আৰম্ভ হব আৰু তাৰ পিছত কি হয় অসমৰ ৰাইজে আমাক কব ৰেচপন্সটো কেনেকুৱা ধৰণৰ আমি চেষ্টা কৰো নিৰন্তৰ ভাৱে যাতে অসমীয়া ছবি যুগত ছবি উদ্যোগটো যাতে উন্নতি কৰো ছবি উদ্যোগটো যাতে আগবাঢ়ি যায় আৰু ছবি উদ্যোগৰ লগত জড়িত মানুহখিনি যাতে মানে নিৰাপদে থাকে গতিকে তাৰ হেৰিত আমি ছবি কৰি আছে আৰু ৰজনী বৰ্মন ডাঙৰীয়াক অশেষ ধন্যবাদ এইকাৰণে জ্ঞাপন কৰিছো যে তেখেতে নিৰন্তৰভাৱে প্ৰচেষ্টা চলাই আছে যে অসমীয়া ছবি উদ্যোগটো যাতে জীয়াই থাকে অসমীয়া শিল্পীখিনি জীয়াই থাকে অসমীয়া কলা কৌশলীখিনি জীয়াই থাকে আৰু অসমীয়া ৰাইজ যাতে অসমীয়া ৰাইজ যাতে অসমৰ যিখিনি ছবি উদ্যোগৰ লগত থকা ৰাইজখিনি যাতে জড়িত হৈ থকা ৰাইজখিনি যাতে তেখেতসকলে বেলেগ বেলেগ যাতে ব্যৱসায় বা হেৰিত যাব লগা নহয় অসমীয়া ছবি কৰি অসমীয়া উদ্যোগটোৰ লগত জড়িত হৈয়ে যাতে ঘৰ চলাব পাৰে গতিকে তেখেতে সেই নিৰন্তৰ প্ৰচেষ্টাটোক মই হেডছ অফ আই চেলিউট ফৰ ডেট এণ্ড দা থিং ইজ ডেট এই ছবিখন যাতে অসমৰ ৰাইজে আঁকোৱালি লয় আৰু এই এই ছবিখনে যাতে এটা খুব ভাল পৰিণাম এটা দিয়ে অসমৰ ৰাইজে যাতে আমাক চাই মেলি আমাৰ যাতে ছবিখনত এনেকুৱা ৰিজাল্ট এটা দিয়ে যাতে ছবি জগত ছবি উদ্যোগটো যাতে খুব বেছি আগবাঢ়ি যায় অসমীয়া ছবি যাতে আমি বেলেগ ছবি যেনেকৈ হিন্দী ছবি হওক বেলেগ ছবিৰ লগত আমি ফেৰ মাৰিব পাৰোঁ ঠিক আছে ধন্যবাদ দাদা খুব ভাল লাগিল আৰু নিশ্চয় চিনেমাৰ শ্বুটিঙত লগ পাম যদি আপুনি অৱতৰত আছে বুলি কৈছে গতিকে লগ পাম তেতিয়া গম পাম আপুনি আচ্ছা একো নাই একো নাই এইটো ক্ষেত্ৰত আপুনি কি কব সেইটো কওক আপুনি কথা নবলৈ কেঞ্চেল ভগৱানৰ নাজানে ভগৱানৰ নাজানে কোনটো কোনটো হিৰি থব কোনটো পাব্লিকে পাব্লিকে যাই যদি কয় ভাল লাগিছে সেইটো চলি বাকী কোনো বিচাৰ নাই ঠিক আছে ধন্যবাদ খুব আশাবাদী আৰু ভাল হ'ব গোটেই মানুহখিনি যিখিনি টিমটো গোটাইছে তেওঁ খুব সুন্দৰ টিম গতিকে আশা কৰিছো অসমৰ ৰাইজেও খুব ভাল ছবি এখন বহুত অভিনেতা অভিনেত্ৰী কি কব নাই আমাৰ বৰ্মন্দাৰ ছবি বিভাগত তেনেকুৱা মাল্টিষ্টাৰে হয় মেক্সিমাম বহুত আৰ্টিষ্ট থাকে আৰু ভাল লাগে বৰ্মন্দা খুব এজন হেৰি মানুহ মানে সদায় ব্যতিক্ৰমী কাম কৰি ভাল পায় আৰু কেৰেক্টাৰবোৰ কৰাওতো তেনেকে কৰে বেলেগ বেলেগ ধৰণৰ হেৰি কৰায় গতিকে ডেফিনেটলি ভাল হ'ব তেওঁ ইমানখিনি মানুহ জোতাইছে যেতিয়া ৰজনী দা আচলতে খুবেই হেৰি ডাইৰেক্টৰ খুব সাহসী ডাইৰেক্টৰ আচলতে খুব সাহসী ডাইৰেক্টৰ আৰু খুব সাহসী প্ৰযোজক তেওঁ যিটো সময়ত মানে একদম চিনেমাৰ মানুহে ভাবে যে এইটো সময়ত আমি কৰিবই নোৱাৰোঁ আমি লকডাউনৰ টাইমত তেওঁৰ লগত কাম কৰি আহিছো তেওঁৰ লগত আমি অগ্নিব অগ্নিবিৰ কৰিলোঁ তাৰপিছত হেৰি লংকাকাণ্ড কৰিলোঁ আৰু তেওঁ মোক এই মানে নিগেটিভ চৰিত্ৰত তেওঁৱে মোক মানে ভাবিছে যে মানে এওঁক মই নিগেটিভেই মোৰ কাষ্টিং কৰিবলৈ মোক পাৰ্চনেলি তেওঁ লৈ আহিছে এতিয়া অৱতাৰটো তেনেকেই মোক ভাবা হৈছে মই নিগেটিভ চৰিত্ৰ এটা হেৰি কৰিব লাগিব আৰু তেওঁ মই জনামতে তেওঁ মোক কৈছে যে এটা খুব এটা চাইক' কেৰেক্টাৰ খুবেই চাইক' কেৰেক্টাৰ এইটো তুমি কৰিব লাগিব এটা বুলি ক'লে আৰু মানে ধন্য আৰু তেওঁক পচন্দৰ হৈছে নে নিজৰ পচন্দৰ মানে কেৰেক্টাৰ কেৰেক্টাৰ আচলতে কি মানে এজন লেখকে যেতিয়া লিখি দিয়ে তেওঁ এটা অনুমান কৰি ধুনীয়াকে এটা কেৰেক্টাৰ ডিজাইন কৰে তেওঁ যোনটো ডিজাইন কৰে তাৰ ওপৰত আমি এক্টৰ কেইজনে যদি আমি অকণমান ইম্প্ৰভাইজ কৰি পেলাই আৰু অলপ তাত মানে প্ৰাণ ঢালিব পাৰোঁ সেই ৰাইটাৰজনেও ভাল পায় আৰু আমি নিজেও মানে কিবা এটা দিওঁ যেন লাগে মানে আৰু ডাইৰেক্টৰজনে সেইটো বস্তুতে সুখী হয় ৰজনী দাক মই দাদা হিচাপে চিনি পাওঁ হ'ল অলপ দিন আৰু এইখন শুভ মুহূৰ্তৰ কাৰণে মোক নিমন্ত্ৰণী পত্ৰ পঠাইছিলে যে আহিবা তুমি আৰু কিবা কৰিব পাৰি নেকি সেইটোও সুধিছিলে তো মই চাওঁ বুলি কলো এতিয়ালৈকে যদি কিবা কৰো আপোনালোকে নিশ্চয় মানে ইমান ধুনীয়া এটা মহান অনুষ্ঠানত আমাকো নিমন্ত্ৰণ জনাব দাদাকো ধন্যবাদ জ্ঞাপন কৰিছো কাৰণ তোমালোকো আহিছা ভাল লাগিছে আৰু ইয়াতে বহুত গণ্য মান্য ইয়াতে লোকসকলক লগ পাইছো আৰু মই ইমান এটা অভিজ্ঞতা নাই তথাপি কিন্তু দাদাহাৰ লগতে দাদা আছে লগ পালো আৰু ভাল লাগিছে আমাক যেনেকৈ আদৰি লৈছে গতিকে চিনেমাখন অসমৰ লগতে অসমীয়াৰো আৰু ৰজনী ৰোমন দেৱৰ তেখেতৰ মানে তেখেতৰ এই হিজতেই তেখেতৰ এটা জাকত জিলিকা হওক তাকেই কামনা কৰিছো থেংক ইউ আজি যিহেতু অৱতাৰখন শুভ মুহূৰ্তত হৈছে এইখনত আপুনি আছে এইখনত আছো মই মই শুনিছোঁ কনফাৰ্ম নহয় তপন দাস আছে বুলি আৰু যিটো চৰিত্ৰৰ নিগেটিভ চৰিত্ৰ অৱতাৰ সেইটো মোক দিছে বুলি মই মানে এতিয়ালৈকে জানিছোঁ জানিব পাৰিছোঁ এতিয়ালৈকে মোক দিছে বুলি ভৱিষ্যতে কিবা কিবা খেলি মেলি হয় তেতিয়া চেঞ্জ হয় বেলেগ কথা কিন্তু এতিয়ালৈকে অৱতাৰ মই গতিকে অৱতাৰখন মই একদমীয়া হিৰো যেতিয়া হিৰো মানে আপোনাৰ নিচিনা ভগৱানে সঁচাকে মিলাইছে আচলতে আৰু তেতিয়াৰ হিৰো আৰু এতিয়া এতিয়া অলপ দাদাৰ যিহেতু অলপ হেৰি হৈছে গেপ হৈছে কিন্তু আকৌ বিচাৰিছো সেই হিচাপে হিৰ দহ বছৰ পিছত এখন কৰিলো মই আগত কৰিলো তাৰ আগত লংকা কৰোতে মোক ৰজেদাই ক'লে যে এইখনত তুমি অগ্নি বিৰ অগ্নিত তুমি এটা ভিলেনৰ চৰিত্ৰত অভিনয় কৰা মই ভাবিলো চিন্তা কৰিলো বহুত মই হিৰ' মানতো ভিলেন মোক ল'ব জানো তাৰপিছত ঠিক আছে মই হিৰ ভিলেনটো কৰিম তাৰপিছত কৰিলো ছবিখন পিছতে গান এটা শ্বুটিং আছে তাৰপিছত এইখনৰ এইখন ক'লে যে এইখন অৱতাৰ অৱতাৰখনত তুমি নিগেটিভ চাইডত অভিনয় কৰিব লাগিব আৰু তপন দাস্তৰ এগেনষ্টত মই বোলো ঠিক আছে হ'ব তেনেহ'লে আৰু চিনেমাখন নাম আছিল ৰাম অৱতাৰ প্ৰথমতে ৰাম অৱতাৰ তাৰপিছত ৰাম অৱতাৰ নামটো কেৱল বেয়া পালে ৰামটো কাটি দি পিনে অৱতাৰ ৰাখিলে তাৰপিছত সেই অৱতাৰ এতিয়ালৈকে হৈ আছো কিন্তু ভৱিষ্যতে কিবা সলনি সলনি হৈ যে নাজানো আমি মাজতে সোমাই যাম একদম এতিয়া আহিছো ৰমেন্দা আৰু বাৰ ওচৰতে বাঘ মানে বহুত বাৰ লগত মানে মোৰ কাজিয়া লাগিবলৈ আছে কাজিয়া নকৰিবা মই একচুৱেলি সঁচা কথা কব গলে অকমান ঘৰুৱা কামত ব্যস্ত আছিলো দুমাহমান কেমেৰা কৰিলো একো নাই এনেকৈ বাই ভাবিছে সঁচাকে কাজিয়া লাগিব ইমান ধুনীয়া বা যোৱাৰ লগত মই কাজিয়া লাগিব পাৰো নেকি দাদা মই যে খুব কাজিয়া লাগো কাজিয়া লগাৰ লগত কাজিয়া কৰিবই লাগিব নহয় দন্দুৰী হয় না গতিকে তুমিও মই তুমি যে কলা তুমি যে কলা যে কাজিয়া কৰো বুলি ময়ো চান্স পালো আচলতে বেলেগ দন্দৰি কাৰণ তুমিও পাইছা ময়ো পাইছা দণ্ডৰি যে এইটো খাটা হৈ গলাছো নালাগে দণ্ডৰি মানে কি মৰমৰ দন কৰে সঁচাকে বহুত মৰমীয়াল স্বীকাৰ কৰিছো মই কেমেৰা যদি চলি আছে নাজানো সঁচাকে স্বীকাৰ কৰিছো বাইদেউক মৰমৰ এতিয়া এতিয়া আমাৰ অৱতাৰৰ কাজিয়াখন ক কাজিয়া মানে অৱতাৰখন ক'লেই ৰাজে যে ৰাজৰ এটা সপোন বহুত ডাঙৰ পুৰণা সপোন হয় তো সেইখিনি মানে ফুলফিল হোৱাটো বিচাৰোৱেই চবৰে ৰাইজৰ আশীৰ্বাদ লাগিব বাকী অৱতাৰৰ বাকী একোৱেই নাজানো এতিয়ালৈকে যিখিনি মই এতিয়ালৈকে কাকো পেলাই দিয়া নাই এতিয়ালৈকে তাকে মই জানো যে ৰজনীদাৰ কামত আছে আপুনি অকণমান হলেও ৰাসে বুলিও গম পাইছো ৰাসে ঠিক আছে সেইখিনিয়ে ৰাজৰ মানে আন্তৰিকতা আন্তৰিকতা মৰম মৰম আৰু ৰমেনতো আছে আৰু ৰমেন্দাটো সদায় আমাৰ ৰমেন্দা মানে ৰজনীদাও গোটেই মৰমৰ কাৰণে কবতাৰ মানে কি এই অৱতাৰ যিখন হবলৈ গৈ আছে চিনেমা যিখন মানে বোলছবি অসমীয়া বোলছবি হবলৈ গৈ আছে আমাৰ ৰজনী বৰ্মন ডাঙৰীয়াৰ এখন খুব সপোনৰ এখন চিনেমা হব আৰু তেখেতে মোক আগতেও কৈছে বহুত দিন কৈছে এই চিনেমাখন কিন্তু মোৰ সপোনৰ এখন চিনেমা বহুত দিন দহ বছৰৰ পৰা তেওঁ চিনেমাখনৰ পিছত লাগি আছে মানে কাহিনীত লাগি আছে গতিকে তেওঁ এই চিনেমাখন তেওঁ শেষ চিনেমা বুলি আজি সকলোৰে আগত ক'লে যদিহে ছাকচেছ নহয় তেতিয়া শেষ চিনেমা গতিকে তেওঁ এইখন খুব ভালকৈ কৰিব মোৰ আশা মই ভাবোঁ মই যি গম পাইছোঁ খুব ভালকৈ কৰিব চিনেমাখন আৰু এই চিনেমাখনত যথেষ্ট বাজেট লৈছে আজি মুহূৰত হৈছে আপোনালোকে জানেই যে আৰ বি প্ৰডাকশ্যন আৰু আৰ বি প্ৰডাকশ্যনৰ লগত বিশেষকৈ ৰজনী বৰ্মন ডাঙৰীয়া তেখেত লগত মোৰ এখন তিনি নম্বৰ চিনেমা আৰু প্ৰথমতে লংকাকাণ্ড কৰিছিলোঁ লংকাকাণ্ডত তেখেতে মোৰ কাম ভাল পালে আৰু তাৰপিছতে তেখেতসকলৰ লগত এটা খুব এটা আত্মীয়তা সম্পৰ্কৰ গঢ় লৈ উঠিল আৰু তাৰপিছত অগ্নিবিৰ কৰিলোঁ আৰু অগ্নিবিৰ কৰাৰ পিছত তেখেতসকল আৰু এখন চিনেমা অৱতাৰ আৰু এই অৱতাৰত আচলতে গোটেইখিনি আমি বহুত আল আলাপ আলোচনা কৰিছোঁ নামটোৰ ক্ষেত্ৰতো আমি বহুত আলাপ আলোচনা কৰিছোঁ আৰু তাৰপিছত নামটো ফাইনেলি আমি এটা নাম ভাল নাম এটা পালোঁ অৱতাৰ আৰু ৰজনাৰ আচলতে নামবিলাকত তেখেতে ভালকৈ চুৱাই লয় আৰু তেখেতৰ ৰাখিৰ লগত মিলিব লাগে এনেকুৱা ধৰণৰ বহুত কথা থাকে কিন্তু নামটো খুব ভাল লাগিছে আৰু একেবাৰে সহজ নাম এটা আৰু ৰজনীতা নামবিলাক কিন্তু খুব ভাল লাগে ন সোণৰ সাৰো নালাগে মোক লংকাকাণ্ড অগ্নিবীৰ এতিয়া নীলকণ্ঠ মানে তেখেত আচলতে মানুহজন অলপ বেলেগ ধৰণৰ হয় বহুত দায়িত্বৰ লগত কাম কৰিলো কিন্তু তেখেত অলপ সুকীয়া আৰু তেখেতৰ যিটো চিম্প্লিচিটি সেইটো মোৰ ভাল লাগে আৰু মোক যিহেতু বহুত বিশ্বাস কৰে আৰু বিশ্বাসটো মই কেনেদৰে আচলতে বিশ্বাসটো তেখেতৰ মানে ৰাখিব পাৰো মই সদায় সেইটো ট্ৰাই কৰো সকলো ৰাইজৰ মানে সহায় সহযোগিতা বিচাৰিছো আশীৰ্বাদ বিচাৰিছো আশীৰ্বাদেই লাগে সকলোৰে ন আৰু এইবাৰ আমাৰ এখেতে আমাৰ অভিনয় কৰিব নমস্কাৰ দাদাৰ লগত মই কথা পাতিমাই কলে যে আগবাঢ়ে আগবঢ়াৰ পিছত হাতত পইচা নাইকিয়া হৈ যায় গতিকে নিজৰ ফালৰ পৰা দিবলগীয়া হয় কাৰণ কামটো বন্ধ কৰিটো থব নোৱাৰিলো আগুৱাই নিবই লাগিব গতিকে সেইকাৰণে বহুত কষ্টৰ মাজত আছিল চিনেমাখন কৰা হ'ল যদি প্ৰডিউচাৰসকলে সময়ত তেওঁলোকৰো কেতিয়াবা অকমান অসুবিধা হয় আমাৰ নিজৰ ফালৰ পৰা দিবলগীয়া হয় গোটেই চিনেমা কৰিবই লাগিব আৰু তেখেতে যে কৈছে এখন শেষৰ চিনেমা অৱশ্যে শেষৰ মানে বেলেগ এটা চেঞ্চতহে কৈছিলা নেকি তেওঁ সেইটো নাজানো আৰু চিনেমা কৰিয়ে থাকিম আমি যেতিয়ালৈকে ভগৱানে শক্তি দিয়ে আৰু দেহা মোৰ ভাল থাকে কৰি থাকিম অসমবাসীলৈ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আমি যুদ্ধত নামিছোঁ যেতিয়া নিশ্চয় ভাল হ'ব কাৰণ ৰজনী বৰ্মনে বেক টু বেক চিনেমা দি আছে আৰু তেওঁৰ এই দুৰ্গম সাহসৰ কাৰণে মই তেখেতলৈ মই অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এটা কথা কওঁ মই তেওঁৰ অৰ্জুন ফিল্মখনত কাম কৰিছিলোঁ আগতে আৰু সেইখন ফিল্ম মোৰ ভাল হৈছিলে আৰু নীলকণ্ঠ বহুত ভাল হৈছে নীলকণ্ঠটো এৱাৰ্ড পাইছিলে সেইটোৱে আমি তাৰমানে অলংকাৰগন্ধ আৰু মই সেই সৈতে তাৰমানে এইবাৰ প তাৰমানে মই মোক কাষ্টিং কৰিছে সেইকাৰণে মই বৰ বৰ নিজে মই তাৰমানে বৰ উৎফুল্লিত হৈছোঁ আৰু বৰ্মন ডাঙৰীয়া আৰু তেখেতৰ সহধৰ্মী মোৰ আগতে আগতে মোৰ লগত অভিনয় কৰিছে তেওঁ বৰ ধুনীয়া অভিনয় কৰে সেইকাৰণে সকলোকে মই আন্তৰিক অভিনন্দন জনাইছোঁ ধন্যবাদ থেংক ইউ এনেকে থৈ দিয়া এনেকে কৰি থাকো আপুনি অন আছে অন এইটো কিন্তু মূৰা দি দিম চাব আকৌ টেক কৰি দিম মই এটা কথা সুধো দেউতাৰ যিহেতু আজি শুভ মুহূৰ্তত হৈ গ'ল অৱতাৰখন কি ক'বা সেই ক্ষেত্ৰত ভাল লাগিছে আমি পাপাক ভাল লাগিছে আপোনালোকে সকলোৱে হয়তো এনেকৈ ইউটিউবত দেখিছে মোৰ দেউতাৰ ফিল্মৰ ৰিলেটেডে মোক হয়তো চিনাকি মানে পাইছে আৰু অলপ অলপকৈ আপোনালোকে লংকা গাণ্ড চালে লংকা কাণ্ড আঁকোৱালি ল'লে মৰম দিলে ইমান এতিয়া তাৰপিছত আমাৰ অলংকা গাণ্ডৰ পিছতে আমাৰ আহিছে অগ্নিৰ বুলি এখন নতুন অসমীয়া চলচ্চিত্ৰ সেইখনো বক্সিঙৰ ওপৰত বক্সিং তাৰপৰা আমাৰ অসমত চলি থকা স্মাগলিং সকলোখিনিৰ ওপৰত ৰিলেট কৰি আহিব আৰু অগ্নিবীৰৰ পিছতে আমি ষ্টাৰ্ট কৰিম আমাৰ নিউ প্ৰজেক্ট অৱতাৰ এতিয়া অৱতাৰ শব্দটো আমি আজিয়ে সকলোখিনি ফাদিল নকৰোঁ দেই যে অৱতাৰ কোনো কাৰোবাৰ কেৰেক্টাৰ এটাৰ নাম হ'ব পাৰে অৱতাৰ সেই কাহিনীটো ৰিলেটেড গৈ পেলাই অৱতাৰ কিবা এটা হয় তেওঁ কাৰোবাক বিচাৰি পায় সেয়া অৱতাৰ নেকি আমি এতিয়া একো নকওঁ কিন্তু জ্বলি আছেনে কিন্তু সেয়া আৰু কি কয় অৱতাৰখন খুব সোনকালে আপোনালোকে লাহে লাহে গম পাব কাষ্ট এণ্ড ক্ৰুড কোন থাকিব বা কাহিনীটো কি ধৰণে হ'ব আমাৰ আৰু অতি শীঘ্ৰে আমি আপোনালোকৰ মাজতে অৱতাৰ আনি আনি আছোঁ আৰু খুব ভাল লাগে মই একচুৱেলি বহুত গৌৰৱ অনুভৱ কৰোঁ মোৰ দেউতাক লৈ ৰজনী বৰ্মনক লৈ পেলাই মই বহুত গৌৰৱ অনুভৱ কৰোঁ যে মই তেওঁৰ ছোৱালী হয় তেওঁ যিখিনি কষ্ট কৰে একচুৱেলি মোৰ আজি ইমানেই গা বেয়া কণ্টিনিউছলি মোৰ এইকেইদিন গা বেয়া হৈ আছে হয়তো মই নোৱাৰিলোহেতেন আজি আহি পেলাই আপোনালোকে যিধৰণে দেখিলে মোক এংকৰিং কৰা বা সেইখিনি সেইখিনি মোক দেউতাই সদায় আগবঢ়াই দিয়ে কিন্তু দেউতাই যিখিনি কষ্ট কৰে ন তেওঁক যেতিয়া মই চা দেখোঁ যে ইমান মানে ইমান দেৰিলৈকে লিখিব পাৰে সেই ধৈৰ্যখিনি যিকোনো এটা বস্তু লিখা ধৈৰ্য এটা সৃষ্টি ন সৃষ্টিটো এনেই নাহে মানে সেই সৃষ্টি যে তেওঁ কৰিব পাৰে বা ইমান অতগাল কামৰ মাজতো যে তেওঁ এই তেওঁ ইমানেই মানে ভাল পায় সেই বস্তুটো তেওঁৰ তেজত এনেধৰণে আছে এই কালচাৰেল বস্তুখিনি এনেধৰণে তেওঁৰ তেজত আছে যেতিয়াই মই দেখো মই মানে সেই সাহসকণ পাওঁ দেউতাক দেখিলে যে যিমান দুখ ভাগৰৰ মাজত যেতিয়া তেওঁ মানে লাগি থাকে উটি পৰি লাগি থাকে তেওঁৰ পৰা মই সাহসখিনি পাওঁ মই খুব গৌৰৱ অনুভৱ কৰো মই তেওঁৰ ছোৱালী হয় আৰু তেওঁক সকলো কামতে মই আগবঢ়াই মই তেওঁৰ লগতে আগবাঢ়ি যাম বুলি মই ভাবো আৰু এয়া হৈছে অৱতৰৰ প্ৰযোজিকা প্ৰযোজিকা বাইদেউ বাইদেউ আপোনাৰ নামটো মোৰ কাকুমণি বৰুৱা কাকনি কাকুমণি বা মই বা বুলি মাতিছো বা আপুনি যিহেতু অৱতৰ অঁ অঁ প্ৰযোজক হিচাপে আহিছে চ' এই মই এটা কথা সুধোঁ আপুনি একদম পোনপটীয়াকৈ উত্তৰ দিব দেই কিমান বাজেটত ৰজনীদা আৰু মই যিহেতু মিলিপৰা এইখিনি ষ্টেপ লৈছোঁ আৰু ভগৱানে কৰক ভাল হওক আশীৰ্বাদ বিচাৰিছোঁ সকলোৰে নতুনকৈ স্ক্ৰিপ্টটো বহুত ভাল নতুন পাব সকলোৱে আদৰি ল'ব বুলি আশা ৰাখিছোঁ বহুতখিনি হয় আৰু আপুনি অৱতৰৰ পিছত আৰু বেলেগত প্ৰযোজক কৰিবনে সেইটো আৰু পিছৰ কথা এতিয়াতো এইখিনিত আমি ভালকৈ মন্দিৰ মানে আগবাঢ়িব লাগিব আৰু সকলোবিলাকে এটা মানে ছাপৰ্ট লাগিব ইয়াতে আৰু এইখিনি চাওঁ কি হয় আৰু আপোনাক বিচাৰো আমি এইখনে ফাৰ্ষ্ট নহয় যেন সদায় আপোনাৰ এই যাত্ৰাটো দীঘলীয়া হওক যিহেতু আপোনালোক থাকিলেহে আমাৰ অসম চিনেমা আগবাঢ়ি যাব আৰু আমাৰ নহলে চিনেমা চিনেমা কৰা চিনেমা কৰিব ওলাই আহে কিন্তু পইচাৰ কাৰণে বহুত মানুহে পিছ হুকি যায় চ আপোনালোকৰ সদায় দৰকাৰ আৰু এই যাত্ৰাটো যাতে আপোনাৰ দীঘলীয়া হওক তাকে কামনা কৰিছে আৰু আপোনালোকে বহুত আৰ্টিষ্ট লৈছে ইয়াতে হয় বহুত কষ্টও হ'ব নিয়কমাৰ আছে আৰু পুৰণাখিনিও আছে যথেষ্ট সেইখিনি লৈ পেলাই আমি আশাবাদী আৰু যথেষ্ট স্ক্ৰীপ্টটো ভাল স্ক্ৰীপ্টটো বহুত অলপ ডিফাৰেণ্ট টাইপৰ আৰু দৰ্শকে বহুত ভাল ধৰণে মানে আদৰি ল'ব বুলি আশা ৰাখিছোঁ সেইখিনি ক্ষেত্ৰত আৰু শ্বুটিঙত শ্বুটিঙত যিহেতু বহুত আৰ্টিষ্ট অলপ কষ্ট হ'ব চাগে দীঘলীয়া হ'ব দীঘলীয়া হ'ব কাৰণ অলপ টাইম লৈ কৰিলেহে কামখিনি অকণমান ভাল হ'ব আৰু সেয়াই আৰু আজি যিহেতু শুভ মুহূৰ্ত হৈ গ'ল ৰজনী দাই প্ৰডাকশ্যনৰ পৰা হৈছে অকণমান ক'ব লাগে সেইটো বিষয়ে শুভ মুহূৰ্তি হৈ গৈছে আজি ভাল লাগিছে ইয়াত উপস্থিত থাকি ভাল লাগিছে আৰু ইয়াৰ পৰাই যাতে বাকীখিনি কৰ্ম ভালখিনি ভালেখিনি হৈ যায় তাকে তাৰমানে আৰম্ভ হ'ব আৰু বাকী ভগৱানৰ ওপৰতো কথা আশীৰ্বাদ থাকিব লাগিব ৰাইজলৈ এটাই আহ্বান জনাম যে এই চিনেমাখন অকণমান বেলেগ ধৰণৰ কাহিনীটো আৰু এইখিনি কাহিনী চাবলৈ সকলোৱে ওলাই আহক অসমীয়া চিনেমা চাব লাগে ছাপৰ্ট কৰিব লাগে তেতিয়াহে আগবাঢ়ি যাব উদ্যোগটো সেয়াই আৰু এয়া হৈছে সকলোৱে চিনিয়ে পায় মই নকলেও হ'ব তথাপিও মোৰ দাদা বুলিয়ে কৈছোঁ ৰজনী বৰ্মন্দা আৰু আৰ বি প্ৰডাকশ্যনৰ প্ৰডাকশ্যনত তেখেতৰ নিজৰ হয় আৰু এই আৰ বি প্ৰডাকশ্যন বহুত বছৰৰ পৰা চলি আহিছে মই নতুনকৈ সংযোজন হৈছোঁ যোৱা বছৰৰ পৰা নাদা মানে অগ্নিগোৰৰ পৰা মানে লংকা গানৰ পৰা অকল অকণ আছিলোঁ কিন্তু মানে লং দাদাই মোক চিনি নাপায় মানে লংকা গানৰ তেনেকৈ মই অলপ অলপকৈ এনেই প্ৰমোচন কৰিছোঁ আৰু তেতিয়া দাদাই মোক চিনি নাপায় তো দাদা যিহেতু লংকা গান মই লংকা গানৰ পৰাই আহিছোঁ লংকাকানৰ পৰা এতিয়া বেগ টু বেগ অগ্নিবিহলৈকে মাজত অগ্নিবিহুললৈকে এতিয়া অৱতাৰ আহিল মই অগ্নিবোৰৰ কথা সুধিম বাৰু কিন্তু এতিয়া অৱতাৰ আজি যিহেতু শুভ মুহূৰ্তত হৈ গল আৰু ইয়াত বহুত আৰ্টিষ্টে আমাক বাইদ দিছে বহুত আৰ্টিষ্ট আপুনি লৈছে আৰু আপোনাৰ কামবোৰ সকলোৱে কৈছে অলপ ব্যতিক্ৰম বুলি তো আপুনি আজি কি কব ধুনীয়া এখন খুব বিগ বাজেটৰ ছবি এখন আজি আমি মূহুৰ কৰিলো এটা মোৰ সপোন আছিল এখন বিগবাজেটৰ ছবি আকৌ চিনেমা এখনো মোৰ বিগবাজে শুনিছো বোলে মই একদম শুনিছো কিন্তু বহুত খিনি ইয়াত কথা কৈছে নহয় বাৰু ভাবি থও আমাৰ ভাল লাগে আমাৰ জুৰি মোৰ নিজৰ ভণ্টিৰ নিচিনা তাই আমাৰ ঘৰুৱা আমাৰ ঘৰৰ লগতো একেবাৰে আমাৰ ঘৰুৱা হিচাপে থাকো আমাৰ ঘৰৰ মোৰ মিছেছৰ লগতো খুবেই ভাল ঘৰুৱা সম্পৰ্ক এটা আছে আমাৰ যিহেতু যে এখন বিগ বাজেট ছবি কৰাৰ হেঁপাহ এটা আছিলে ছবিখন কৰাৰ কাৰণে আমি আজি প্ৰথম ষ্টেপ আজি নাম ঘোষণা কৰিছোঁ অৱতাত যি অসমৰ কেমেৰাগৰাকী তাৰমানে মাল্টিষ্টাৰৰ ইয়াৰ সমাগম ঘটিব বাঘা বাঘা অভিনেতা অভিনেত্ৰী ইয়াৰ সমাগম ঘটিব এখন বিগ বাজেটৰ ছবি গতিকে অসমৰ ৰাইজে পাব আৰু ফুল একশ্যন মুভি এখন ফুল একশ্যন আৰু ৰোমাঞ্চ এ ভৰপূৰ এখন ছবি গতিকে অসমৰ ৰাইজে এনেকুৱা এখন ছবি দিবলৈ আমি চেষ্টা কৰিছোঁ যিখন ছবি তাৰমানে অসমৰ ৰাইজে ক'ব যে আমি এখন চাউথ চিনেমাখন চাই আছোঁ হলিউড এখন আমি বলিউড চিনেমা চাই আছোঁ এনেকুৱা এটা উপলব্ধি কৰিব আৰু যিহেতু আজি ইমানখিনি অভিনেতা অভিনেত্ৰী আপুনি লগ পোৱালে আৰু বহুত মানুহক সমৰ্থনা জনালে আৰু বহুত মানুহে কৈছে আপুনি ব্যতিক্ৰম কৰিছে তো চবতে এনেকুৱা নহয় চ' আপুনি ইয়াৰ সন্দৰ্ভত কি ক'ব সদায় আপুনি নতুনত্ব আনে তাৰমানে নতুন একচুৱেলি ব্যতিক্ৰম বুলিও এটা বস্তু বুলি ক'ব মই নাযাম বাৰু গতিকে মই যিখিনি পালোঁ সেইখিনি প্ৰয়াস কৰোঁ তাৰমানে ভাল কৰাৰ কাৰণে চেষ্টা কৰোঁ গতিকে এটা নতুন নতুন বস্তু আমেজ দিয়াৰ কাৰণে অসমৰ ৰাইজক বা প্ৰতিগৰাকী ব্যক্তিক দিয়াৰ কাৰণে প্ৰয়াসে কৰোঁ এটা ব্যতিক্ৰম চৰিত্ৰ অভিনয় কৰিছে আৰু সঁচাকৈ এখন ভাল ছবি অসমৰ ৰাইজক দিয়াৰ কাৰণে প্ৰয়াস কৰিছোঁ আমাৰ পোন্ধৰজনীয়া টিম এটা চাউথৰ পৰা আহি পেলাই আমাৰ ইয়াতে ছাইট কম্প'জ কৰিছিলে গতিকে এখন ভাল ছবি পাব অসমৰ ৰাইজে গতিকে আৰু অজয় ফুকনে ইয়াত মিউজিক কৰিছে যে সকলোৱে জানে যে অজয় ফুকন মানে এটা মিউজিকৰ এটা বাঘ বাঘ এটা অজয় ফুকনৰ নিচিনা এজন সংগীত পৰিচালকে আমাৰ অগ্জিবিৰৰ সংগীত পৰিচালনা কৰিছে ভাল লাগিছে গতিকে ভাল ভাল আৰু ইয়াত আইটেম চং আজি আমি শুনাইছোঁৱেই আইটেম চংটো

এইখন ছবি মই একচুৱেলি কৰিব ওলাইছোঁ মই এইখন মোৰ জীৱনৰ শেষ ছবি হিচাপে কৰিব মই বিচাৰিছোঁ সেইকাৰণে যে ছবি বহুত কৰিলোঁ এইটো মই তাত সাতখন ছবি মই কৰিলোঁ মোৰ প্ৰথম ছবি আছিল অনুৰ ফাৰু নালাগে মোক তাত হিৰণ্য দাসে অভিনয় কৰিছিলে আঙুৰলতাৰ প্ৰথম ছবি আছিলে এইখন অনল খাৰু নালাগে মোক গতিকে সেইখন ছবি সেই সময়ত দুহেজাৰ পাঁচ চনত ছুপাৰহিট হৈছিলে সেইখন ছবি তাত আমাৰ প্ৰযোজক আজি বহিয়ে আছে আমাৰ গণেশ প্ৰসাদ মোৰ বন্ধু প্ৰযোজক গণেশ প্ৰসাদ বহিয়ে আছে তাৰপিছত আমি কৰোঁ নীলকন্থ নীলকন্থ ছবিখনে আমাৰ নেশ্যনেল এৱাৰ্ড বুটলিবলৈ সক্ষম হৈছিলোঁ আমি নীলকন্থত যিয়ে নহওক গতিকে সকলোৰে আশীৰ্বাদ বিচাৰিছোঁ